हेलो स्टूडेंट्स, वेलकम टू विजन गाइडेंस। मैं मुजिबुर रहमान लस्कर सकुके आज क्लास स्वागत जानसो। आज आम दशम श्रेणी इतिहास चतुर्थ अध्याय जी पाठ आम भारत स्वाधीनता आंदोलन और जतिय जागरण यार चमु उत्तर प्रश्न छर नये अर्थात चार चमु उत्तर प्रश्न कर प्रश्नक तुम लोग बहुत इम्पर्टेन्ट और बहु कौन गाइड चाय बहुक आर्टिकल चाय तुम लोगों सुइटेबल एन्सार प्रस्तुत करूँ। तो बोला आम आज क्लास तो आरम्भ करूँ। द स्लाइड इज अल अबाउट मी। आम आज प्रथम प्रश्न से कानिंगहाम सर्कुलर विषय लिखा 1930 सन मैं आन्सार पढ़ी दीसूँ तुम लोग प्रथम शुनी ला 1930 सन समग्र भारतवर्षर आईन अमान्य आंदोलन जुजा चलिल आंदोलन छात्र विशेष भूमिका लैसी छात्रसक आंदोलन पर आतराई रखे सही समय पब्लिक इनफर्मेशन विभाग डायरेक्टर जे आर कानिंगहामे एन सार्कुलार जारी कर सार्कुलार मते छात्रसक पितृ मातृ और अभिभावक एन कागज शिक्षार्थी भल आचरण और तो जो ब्रिटिश विरोधी कार्यकलापत अंशग्रहण नक निश्चयत सही लगे आंदोलन जड़ित हमें कलेज विद्यालय उलियाई दियार व्यवस्थाओ कर जाननीक कानिंगहाम सार्कुलार बोला है। इ हिते विपरीत करो सार्कुलारर प्रतिबाद बहुत शिक्षार्थी विद्यालय महाविद्यालय एरी आंदोलन जोग दी गति के आई थिंक सकोले भल बुझी पासे यू कि कानिंगहाम सार्कुलार यूट इम्पर्टेन्ट क्वेश्चन गति के डिटेल्स तुम लोगों कितब ना कितब डिटेल्स कम आस बट एक्चुअलि तुम लोगों तुम लोग बेटार अंडारस्टेडिंग कारण इन डिटेल्स जाना प्रयोजन गति के मैं आन्सार रिकायर्ड डिटेल्स इनक्लूड कर दी तुम लोग भिडिओ पोज कर आन्सार लिखी लबा। बोला आम पिछर क्वेश्चन ले जाओ। आम नेक्स्ट क्वेश्चन तो गोपीनाथ बरदलै मंत्रीसभा स्वाधीनतार पिछत मुखामुखी हुआ समस्या सम्पर्क चमुक लिखा आम क्वेश्चन तो आरम्भ कर आगते मैं ये दुटाम कथा कब्भ कैसो सो ए पवित्र रमजान माह चल गति के सको इसलम धर्मवलम्बी छात्र छ्रीक मैं रमजान माह शुभकामना जानसो। बोला आम आम आज आन्सार तो आरम्भ करूँ। स्वाधीनतार पिछत बरदलै मंत्रीसभा त्रिपुरा और मणिपुर बदे बाकी समग्र उत्तर पूर्वांचल शासन दायित्व लबलगा এই অঞ্চলটো ৰাজনৈতিক ভৌগোলিক আৰু অৰ্থনৈতিক দিশত সমস্যাৰ মুখামুখী হৈছিল। 1947 চনৰ দেশ বিভাজনে এই অঞ্চলটোক ভাৰতৰ বাকী ভূখণ্ডৰ পৰা প্ৰায় বিচ্ছিন্ন কৰিছিল। বাকী ভূখণ্ডৰ লগত থকা ইয়াৰ ৰেল আৰু নদী পৰিবহণ পথ পূব পাকিস্তানৰ অন্তৰ্গত হৈছিল। ভৌগোলিক পুনৰগঠন আৰু অনুপ্ৰৱেশ সমস্যাৰ মুখামুখী হৈছিল। বিভাজনৰ পূৰ্বে থকা চাহ নীল মৰাপাট ৰেচম আদিৰ আন্তৰ্জাতিক বাণিজ্য বিঘ্নিত হোৱাত এই অঞ্চলে পুনৰাই জাতীয় অৰ্থনীতিৰ সৃষ্টিত মনোনিৱেশ কৰিবলগীয়া হৈছিল। চীন দেশ ম্যানমার আৰু পূব পাকিস্তান বৰ্তমান বাংলাদেশ তিনিখন বিদেশী ৰাষ্ট্ৰৰে ঘেৰি থকা বাবে এই অঞ্চল নিৰাপত্তাৰ দিশত স্পৰ্শকাতৰ চিহ্নিত হৈছিল। তো এইটো এজ এ শ্বৰ্ট আনচাৰ আনচাৰটো অলপ মানে শ্বৰ্ট কুৱেশ্যন আনচাৰটো অলপ দীঘল হৈছে যেন লাগিছে বাট মই এইটো আনচাৰৰ কাৰণে বহুকেইটা আৰ্টিকল ষ্টাডি কৰিছোঁ বহুকেইটা আৰ্টিকল ষ্টাডি কৰাৰ পিছত এই মোৰ এনেকুৱা লাগিছে যে ইনফৰ্মেশ্যনখিনি তোমালোকে জনাটো প্ৰয়োজন गति के मैं गोटेखी जीखिन रिकायर्ड इनफर्मेशन जिमान पारो मैंने मिनिमाइज कर इतना दीसूँ बाकी यार पिछत जो तुम लोग लगे एन्सार तो अलग दीघल से और शर्ट कर विचार तुम लोग शर्ट कर पारा बट मैं एन्सारखि तुम लोगों कारण मैं पॉइंट तुम लोगों इम्पर्टेन्ट भाँ सीकार मैं एन्सारखि इतना इनक्लूड कर ललो। तुम लोग भिडिओ पज कर यू आन्सारो लिखी लबा। इतना नेक्स्ट क्वेश्चन অসম কৃষি বিশ্ববিদ্যালয় প্ৰতিষ্ঠাৰ চমু ইতিহাস লিখা কৃষি ক্ষেত্ৰত খেতিপথাৰ সম্পৰ্কীয় শিক্ষা গৱেষণা কৰা আৰু কৃষি ক্ষেত্ৰৰ উন্নয়নৰ বাবে ন ন প্ৰযুক্তি উদ্ভাৱন বা ৰূপায়ণৰ উদ্দেশ্যে অসম কৃষি মহাবিদ্যালয় আইন 1968ৰ অধীনত 1 এপ্ৰিল 1969 তাৰিখে অসম কৃষি বিশ্ববিদ্যালয় স্থাপন কৰা হৈছিল। সেই সময়লৈকে অসমৰ কৃষি বিভাগৰ অধীনত 17টা গৱেষণা প্ৰকল্প আঁচনি চলি আছিল। যোৰহাটৰ অসম কৃষি মহাবিদ্যালয় আৰু নগাঁৱত থকা অসম পশু মহাবিদ্যালয়কে ধৰি প্ৰায়বোৰ কৃষি সম্পৰ্কীয় প্ৰতিষ্ঠান গুৱাহাটীৰ খানাপাৰাত থকা ইয়াৰ মূল ভৱনৰ আওতালৈ অনা হৈছিল। বেছিকেলি এইটো হ'ল অসম কৃষি বিশ্ববিদ্যালয় প্ৰতিষ্ঠাৰ চমু ইতিহাস। এইটো ইয়াৰ বেকগ্ৰাউণ্ডটো কি
আৰু আগৰ পৰা আচলতে এইটো চলি আছিল, বহুকেইটা আঁচনি প্ৰকল্প মিলি এই কৃষি বিশ্ববিদ্যালয় স্থাপন হৈছিল। আমি আহোঁ ইয়াৰ পৰৱৰ্তী প্ৰশ্নলৈ। অসমত চিকিৎসা মহাবিদ্যালয় প্ৰতিষ্ঠাৰ চমু ইতিহাস লিখা। জনহিতৈষী ব্ৰিটিছ ব্যক্তি লখিমপুৰ জিলাৰ চিভিল চাৰ্জন ডক্টৰ জন বেৰী হোৱাইটৰ নিজা সঞ্চয়ৰ তেতিয়াৰ দিনৰ 50,000 টকাৰ অনুদানেৰে 1900 চনত বেৰী হোৱাইট মেডিকেল স্কুল স্থাপন হৈছিল। 1938 চনত তেতিয়াৰ অসমৰ প্ৰধানমন্ত্ৰী লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ নেতৃত্বত হোৱা এখন সভাত এই মেডিকেল স্কুলক এখন পূৰ্ণাংগ চিকিৎসা মহাবিদ্যালয় ৰূপ দিয়াৰ সিদ্ধান্ত লোৱা হয়। সেই মৰ্মেই 1948 চনৰ 3 নৱেম্বৰ তাৰিখে অসমৰ প্ৰথম মুখ্যমন্ত্ৰী লোকপ্ৰিয় গোপীনাথ বৰদলৈয়ে ডিব্ৰুগড়ৰ বৰবাৰীত অসম চিকিৎসা মহাবিদ্যালয় আনুষ্ঠানিকভাৱে উদ্বোধন কৰে। তো এইখিনি আছিল আমাৰ বেচিকেলি যি আমাৰ 9টা প্ৰশ্ন কিতাপত আছে চমুত্তৰৰ, সেই 9টা প্ৰশ্ন আমাৰ কমপ্লিট হ'ল। ইয়াৰ আগৰ এটা ভিডিঅ'ত আমি ইয়াৰ যিটো পাৰ্ট 3 কৰিছিলোঁ তাত 5টা প্ৰশ্ন কমপ্লিট কভাৰ কৰিছিলোঁ, আৰু এইটো ভিডিঅ'ত 4টা প্ৰশ্ন। গতিকে সকলোকে এই আনচাৰকেইটা লিখি লোৱাৰ কাৰণে মই অনুৰোধ জনাইছোঁ। এইখিনি তোমালোকৰ কাৰণে ভাল হ'ব আৰু এইখিনি বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন। গতিকে আমি পৰৱৰ্তী সময়ত এই পাৰ্ট 2ৰ ৰিলেটেড আৰু যিখিনি কুৱেশ্যন আনচাৰ আছে সেইখিনি ডিছকাছ কৰিম। গতিকে আমি আজিৰ ভিডিঅ' ইয়াতে সামৰণি মাৰিব বিচাৰিছোঁ। সামৰণিৰ আগতে সকলোকে এই ভিডিঅ'টো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। দেটছ অল ফৰ টুডে'। থেংক ইউ।